শেহতীয়া অসমৰ যি পৰিস্থিতি যে শিৱসাগৰত এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা খেলুৱৈ নাবালিকা আৰু সেই নাবালিকা খেলুৱৈগৰাকীৰ নিৰ্যাতিত হৈছিল দুজন বহিৰাগতৰ ব্যৱসায়ৰ পিছত আৰু হাতত আৰু তাৰপিছতেই সমগ্ৰ অসমতে এক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। আৰু শেহতীয়াকৈ ডিঙৰ যি কাণ্ড সেই কাণ্ডৰ ফলত সমগ্ৰ অসমত যি প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল যে মিয়া অৰ্থাৎ সন্দেহযুক্ত যি নাগৰিক বাংলাদেশী নাগৰিক সেই বাংলাদেশী নাগৰিকক বিতাৰণ কৰিব লাগে আৰু ইয়াৰ পিছতে বিভিন্ন দল সংগঠনৰ প্ৰতিক্ৰিয়া আৰু নামনি অসমৰ পৰাও বিভিন্ন দল সংগঠনৰ প্ৰতিক্ৰিয়া আহিছিল। আৰু শেহতীয়াকৈ আজিৰ দিনটোৰ চৰ্চিত খবৰটোৱেই হ'ল যে উজনি অসমলৈ নামনি অসমৰ মৎস্য ব্যৱসায়ীসকলে মাছৰ সৰবৰাহ বন্ধ কৰিব আৰু তাক লৈ আজি দিনটোত যথেষ্ট তৰ্ক বিতৰ্ক হৈছিল। কিন্তু এক ইতিমধ্যে তথ্য আহি পৰিছে যে নগাঁৱৰ যিসকল মৎস্য ব্যৱসায়ী তেওঁলোকে এটা ইতিমধ্যে মন্তব্য কৰিছে যে যি পুৱা যি কোৱা হৈছিল যে যি মৎস্য ব্যৱসায়ীসকলৰ এটা সন্থা আছিলে আৰু সেই সন্থাটোৱে ইতিমধ্যে ঘোষণা কৰিছিল যে উজনি অসমলৈ মৎস্য সৰবৰাহ বন্ধ কৰা হ'ব। কিন্তু শেহতীয়াকৈ নগাঁৱৰ মৎস্য ব্যৱসায়ীসকলে এই ক্ষেত্ৰত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু তেওঁলোকে জনাইছে যে যি সংগঠনৰ দ্বাৰা ইতিমধ্যে ঘোষণা কৰা হৈছিল যে নগাঁৱৰ পৰা উজনি অসমলৈ মৎস্য সৰবৰাহ বন্ধ হ'ব সেয়া সম্পূৰ্ণ ভুৱা আৰু সেই সংগঠনটোৰ সৈতে মৎস্য ব্যৱসায়ীসকলৰ কোনো সম্পৰ্ক নাই আৰু এই ক্ষেত্ৰত আমি ক্ৰিয়া প্ৰতিক্ৰিয়া ল'বলৈ শিৱসাগৰ ৰাইজৰ পৰা যত্ন কৰিম। মোৰ সৈতে যথেষ্ট সংখ্যক লোক আছে, স্থানীয় লোক আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ যে শেষত তৰ্ক বিতৰ্কৰ আওতাত আহি পৰিল মৎস্য ব্যৱসায়ী আৰু শেহতীয়াকৈ আজিৰ দিনটোৰ চৰ্চিত খবৰটো হ'ল যে উজনি অসমলৈ নগাঁৱৰ পৰা মাছৰ সৰবৰাহ বন্ধ কৰা হ'ব আৰু এইটোৱে প্ৰতিপন্ন কৰা হৈছিল যে নগাঁৱৰ পৰা যদি মাছ সৰবৰাহ বন্ধ হয় তেনে উজনি অসমৰ মানুহে মাছ খাবলৈ নাপাব আৰু এই ক্ষেত্ৰত শেহতীয়াকৈ এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মৎস্য ব্যৱসায়ীসকলে যে যি সংগঠনে এই মন্তব্য কৰিছিল সেয়া সম্পূৰ্ণ ভুৱা আৰু সেই সংগঠনটোৰ সৈতে কোনো ধৰণৰ সম্পৰ্ক নাই আৰু নগাঁৱৰ পৰা মৎস্য সৰবৰাহ উজনি অসমলৈ অব্যাহত থাকিব। কি ক'ব এই ক্ষেত্ৰত? আচলতে পৰিস্থিতিটো খুব জটিল হৈ আছে, বিভিন্ন ধৰণৰ ঘটনা ঘটি গৈছে যিবিলাক লৈ পেলাই জনসাধাৰণৰ মাজত বিভিন্ন আৱেগ সৃষ্টি হৈছে আৰু এই সময়টোত আচলতে এনেকুৱা ধৰণৰ কিছুমান ভুৱা প্ৰচাৰ অপপ্ৰচাৰে জনসাধাৰণক বিভ্ৰান্তিত পেলাব সেইটো খাটাং। আৰু ডাঙৰ কথাটো হৈছে কি যে অসমৰে এটা স্থানৰ পৰা আন এটা স্থানলৈ সামগ্ৰী বন্ধ হ'ব, বন্ধ কৰা হ'ব, এই কথাবিলাক আচলতে গ্ৰহণযোগ্য নহয়। মাছৰ কথাটো আমিও শুনিছোঁ যে নামনিৰ মধ্য অসমৰ পৰা মাছৰ ছাপ্লাইটো বন্ধ হৈ যাব, এইটো এতিয়া শেহতীয়াকৈ গম পালোঁ যে এইটো এটা অপপ্ৰচাৰ হৈছিলে, কোনোবা মানে হেৰি সংগঠনে প্ৰচাৰ কৰিছিলে, এইবিলাকে আচলতে বিভ্ৰান্তিৰ সৃষ্টি কৰিব। আৰু ডাঙৰ কথাটো হৈছে কি যে নামনি অসম বা মধ্য অসমৰ পৰা মাছৰ ছাপ্লাইটো বন্ধ হৈ গ'লেই উজনিৰ মানুহে মাছ খাবলৈ নাপাব এই কথাটোতো ইমান সত্যাসত্যতা নাই, কাৰণ উজনি অসমতে যথেষ্ট মাছ উৎপাদন হয়। এতিয়া অসমৰ কয়লা বাহিৰলৈ গৈ আছে, অহৰহ গৈ আছে, অসমৰ ভিতৰত ইটোৰ স্থানৰ পৰা সিটো স্থানলৈ বস্তু এটা কোনোবাই বন্ধ কৰি দিব, কোনোবাই সেইটোকে লৈ ৰাজনীতি কৰিব, কোনোবাই গৈ অপপ্ৰচাৰ চলাব, এইবিলাক আচলতে আমাৰ জাতীয় জীৱনৰ কাৰণে মানে খুব ক্ষতিকাৰক কথা। আৰু বৰ্তমান জনসাধাৰণৰ যিবিলাক মৌলিক গুৰুত্বপূৰ্ণ সমস্যা আছে, আৰ্থিক সমস্যা আছে, বিভিন্ন ধৰণৰ স্বাস্থ্যজনিত সমস্যা আছে, জাতীয় জীৱনৰ সংকটকালৰ সমস্যা আছে, এই কথাবিলাকক মানে ডাইভাৰ্ট কৰিবৰ কাৰণে, কথাবিলাকৰ পৰা মানুহৰ দৃষ্টি আঁতৰাই আনিবৰ কাৰণেও কেতিয়াবা কিন্তু খুব কৌশলী চক্ৰই এনেকুৱা ধৰণৰ অপপ্ৰচাৰ চলোৱা আমি দেখিবলৈ পাওঁ। ধন্যবাদ, হয় ধন্যবাদ জনাইছোঁ। বিষয়টো ৰাজনীতিকৰণ কৰা হৈছে নেকি বাৰু? এটা সম্পূৰ্ণ ৰাজনীতিকৰণ কৰা হৈছে। প্ৰথমতে আমি যিসকল যিজন মৎস্য ব্যৱসায়ীয়ে কৈছিলে যে মধ্য অসমৰ পৰা আমাৰ শিৱসাগৰ বা উজনি অসমলৈ মৎস্য ব্যৱসায় বন্ধ কৰি আমি প্ৰথমতে সেইটো আমি গৰিহণা দিছোঁ, কাৰণ কোনো কথাতে গ্ৰহণযোগ্য নহয় যে অসমৰ ভিতৰত থাকি অসমৰ ইখন জিলাৰ পৰা ইজনলৈ অৰ্থনৈতিক অৱৰোধ কৰিব এইটো কোনো কাৰণতে মানি লোৱা কথা নহয়। দ্বিতীয় কথা হ'ল ইয়াততো এতিয়া বিভিন্ন কথা ওলাই আছে, স্মাৰ্ট মিটাৰৰ কথা ওলাই আছে বা আমাৰ অনা অসমীয়া অসমীয়া কথা ওলাই আছে বা আপোনাৰ বাংলাদেশী কথা আহিছে, সকলোবিলাক বহু এটা বুমেৰাং সৃষ্টি কৰা হৈছে যাক লৈ যিবিলাক আমাৰ যিবিলাক নিবনুৱা সমস্যা, স্মাৰ্ট মিটাৰ সমস্যা বা বিভিন্ন যিবিলাক সমস্যা জাতীয় জীৱনৰ সমস্যা সেইবিলাক আওকাণ কৰি আমি কিছুমান ফটোৱা কিছুমান ইছ্যুত আমি লাগি আছোঁ। যেনেকৈ মাছ এটা ফটোৱা বিষয় বুলি ক'ম, কিয়নো মাছক লৈ ৰাজনীতি হৈছে বা মাছক লৈ যিটো আজি প্ৰসংগ উত্থাপন হৈছে এইটো বিষয়ত মাত মতাতকৈ আমি যদি নিবনুৱা সমস্যাৰ ওপৰত বা স্মাৰ্ট মিটাৰৰ ওপৰত আমি বিতৰ্ক কৰোঁ তেতিয়া আমাৰ কাৰণে খুব মংগলজনক হ'ব। ধন্যবাদ জনাইছোঁ। সমগ্ৰ বিষয়টো ভুৱা অপপ্ৰচাৰ বুলি ইতিমধ্যে প্ৰতিপন্ন হৈছে, গতিকে একাংশই এনেকুৱা এক প্ৰচেষ্টা চলাই আছে নেকি যে যিবোৰ মৌলিক ৰাইজৰ সমস্যা সেইবোৰৰ পৰা দৃষ্টি আঁতৰাই নি কিছুমান এনেকুৱা বিষয়ত তেওঁলোকক ব্যস্ত ৰখা যাওক যাতে সেই বিষয়বোৰ ঢাক খাই থাকে।
সেইটোৱে আচলতে হৈছে। প্ৰথম কথা হ'ল কি, এতিয়া অসমত ইছু ডাইভাৰ্ট কৰা এটা খেল খেলিছে এছামে। এতিয়া কথা হ'ল কি যে আমাৰ শিৱসাগৰতে এগৰাকী পাঞ্জা খেলুৱৈক যেতিয়া অনাসমীয়া আক্ৰমণ কৰিছিলে, তেতিয়া সম্পূৰ্ণ অসমীয়া খিলঞ্জীয়া মানুহখিনি ওলাই গৈছিলে। এতিয়া যাক যাক যেতিয়া ৰাইজ ওলাই গ'ল, সেই ৰাইজখিনিক বিভ্ৰান্ত কৰিবৰ কাৰণে, অনাসমীয়াৰ অসমীয়াৰ যি খিলঞ্জীয়াৰ সংজ্ঞাটোক শেষ কৰি দিবৰ কাৰণে এখিনি মাছৰ লেখীয়া এটা মানে ফটোৱা কিছুমান কাৰবাৰক লৈ পিনি ইছুটো ডাইভাৰ্ট কৰা হ'ল আৰু একাংশ ব্যক্তি ইয়াৰ লগত প্ৰত্যক্ষভাৱে জড়িত আমি দেখিছোঁ আৰু এইটো এটা ৰাজনীতিকৰণ হৈছে। গতিকে এই কথাবিলাক তল পৰিব লাগে। আমি অসমৰ ভিতৰতে মাছ কোন ঠাইৰ পৰা কোন ঠাইলৈ যাব এই কথাবোৰ পতাতকৈ অসমৰ ভিতৰতে অসমৰ খিলঞ্জীসকল যাতে নিৰ্যাতিত নহয় সেই বিষয়খিনি আচলতে আমি পাতিব লাগে। ধন্যবাদ জনাইছোঁ। কি মন্তব্য কৰিব যে আজিৰ দিনটো যিটো আটাইতকৈ চৰ্চিত বিষয় আছিল, যথেষ্ট ক্ৰিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল, দল সংগঠনৰ প্ৰতিক্ৰিয়া দেখা গৈছিল যে উজনি অসমলৈ নগাঁৱৰ পৰা মাছ সৰবৰাহ বন্ধ কৰা, গতিকে এই ক্ষেত্ৰত কি ক'ব? এনেধৰণৰ অপপ্ৰচাৰবোৰে ইতিমধ্যে যিটো সংগঠনৰ কথা কোৱা হৈছিল, যিটো সংগঠনে এই বিষয়ত মন্তব্য কৰিছিল, সেই সংগঠনটো সম্পূৰ্ণ ভুৱা বুলি মৎস্য ব্যৱসায়ীসকলে ইতিমধ্যে জানিবলৈ দিছে। গতিকে এনেধৰণৰ অপপ্ৰচাৰে সমগ্ৰ ৰাজ্যৰ পৰিস্থিতিটো এক স্পৰ্শকাতৰ বিষয়লৈ লৈ যাব নেকি? নাই নাই, চাওক, প্ৰথমতে মৎস্য ব্যৱসায়ীসকলে এটা কথা ঠিক কৰি লওক, তেখেতলোকে উজনি অসমত নিষিদ্ধ কৰিবনে নে অকল শিৱসাগৰ আৰু তিনিচুকীয়া? প্ৰথমতে তেওঁলোকে উজনি অসম বুলি ক'লে, কিন্তু তাৰপিছত আমি দেখা পাইছোঁ যে বিভিন্ন সময়ত তেখেতলোকে কৈছে যে কেৱল শিৱসাগৰ আৰু তিনিচুকীয়াতে বন্ধ কৰিব বুলি কৈছে। গতিকে প্ৰথমতে তেওঁলোকে সেইটো কনফাৰ্ম হ'লক। আৰু যিটো সংগঠনে ইতিমধ্যে কৈছে যে তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, সেই সংগঠনটোৰ সন্দৰ্ভত আমি একো বিশেষ প্ৰতিক্ৰিয়া মানে আমি বক্তব্য নকৰোঁ। এইটো কাৰণে নকৰোঁ যে তেখেতলোকৰ আমাৰ সামাজিক জীৱনলৈ প্ৰতি বা সাধাৰণ ৰাইজৰ প্ৰতি তেখেতলোকৰ কি অৱদান সেইটো ৰাইজে দেখি আছে, অসমৰ ৰাইজে দেখি আছে। গতিকে এই বিষয়ত আমি এটাই মন্তব্য একো নকওঁ, কিন্তু এটা কথাই তেখেতলোকক স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে তেখেতলোকে যাতে আমাৰ অসমত যাতে আমাৰ জনসাধাৰণৰ মাজত যাতে এটা বিভেদকামী সামাজিক বিষবাস্প নিবিয়পায় তাকে আমি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি তেখেতলোকক সকীয়নি প্ৰদান কৰিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।